অসম চৰকাৰৰ সৰ্বাধিক প্ৰভাৱশালী বুলি বিবেচিত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে পৰিদৰ্শন কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। সোমবাৰে কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শনৰ সময়ত মন্ত্ৰীগৰাকীৰ আপ্যায়নত অকণো ক্ৰুটি ৰাখিব নিবিচাৰিলে বন বিভাগে। মন্ত্ৰীগৰাকীৰ কাজিৰঙাৰ বান পৰিস্থিতি বুজ লোৱাৰ সময়ত কেমেৰাত বন্দী হোৱা কেইটামান দৃশ্যই প্ৰতীয়মান কৰিলে সেই কথাকে। দৃশ্যপট এক, জিপচি গাড়ীত হিমন্ত এণ্ড টিম। ৰাষ্ট্ৰীয় উদ্যানখনৰ পানী কমিবলৈ আৰম্ভ কৰাত কহৰা বনাঞ্চলৰ মিহিমুখৰ পৰা নাও নচলে, গতিকে ৰাষ্ট্ৰীয় উদ্যানখনৰ কাঠপৰাত নাও চলিব পৰা স্থানলৈ এজন সতীৰ্থ মন্ত্ৰী আৰু এজন সাংসদসহ মন্ত্ৰী হিমন্তক জিপচি গাড়ীৰে লৈ যোৱাৰ ব্যৱস্থা কৰিলে বন বিভাগে। যাত্ৰাপথত সন্মুখতে ওলাল এটা প্ৰকাণ্ড গড়, কিন্তু বানৰ বাবে যাত্ৰাপথত অৱস্থান কৰা গড়টোক গুলি ফুটাই ভয় খুৱাই বলপূৰ্বকভাৱে পথৰ পৰা আঁতৰাই জিপচি আগবঢ়াই নিলে কাঠপৰালৈ। কব লাগিলে এটা ভয়ংকৰ দৃশ্য। দৃশ্যপট দুই, পানীত জোকাৰণিত পৰি যাব খোজে নাৱৰ পৰা এগৰাকী বিষয়া। নাৱৰ ওপৰত চাদত ধৰি চম্ভালিলে বিষয়াগৰাকীয়ে। মন্ত্ৰী হিমন্ত বিশ্বই নাৱত উঠি বান পৰিস্থিতিৰ বুজ লোৱাৰ সময়ত ৰাজ্যৰ বন বিভাগৰ অতিৰিক্ত প্ৰধান মুখ্য বন সংৰক্ষক তথা চিফ ৱাইল্ড লাইফ ৱাৰ্ডেন এম কে যাদৱক দেখা গ'ল চিটি বাছৰ হেণ্ডিমেন সদৃশ ৰূপত। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নৌকা ভ্ৰমণৰ সময়ত বন বিভাগৰ শীৰ্ষ বিষয়াগৰাকীয়ে মন্ত্ৰীৰ কাষতে থিয় হৈ বিৱৰণ দি গ'ল ৰাষ্ট্ৰীয় উদ্যানখনৰ দুৰ্দশাৰ কথা। দৃশ্যপট তিনি, পানীৰ মাজতে আহিল চাহ বিৰতি। পানীৰ ওপৰত মন্ত্ৰীক চাহেৰে আপ্যায়ন বন বিভাগৰ। যেন এখন ৰেষ্টুৰেণ্টহে মন্ত্ৰীৰ নাও পানীৰ মাজতে ৰাখি আন এখন নাৱেৰে লৈ অহা হ'ল চাহ মিঠাই। কিন্তু সিমানতে শেষ নহয়, মন্ত্ৰীক চাহ মিঠাইৰে আপ্যায়ন কৰাৰ সময়ত হাতত চাহ মিঠাই আগবঢ়াই দিলে স্বয়ং ৰাষ্ট্ৰীয় উদ্যানৰ ডি এফ অ গৰাকীয়ে। অৰ্থাৎ বান বিধ্বস্ত কাজিৰঙাৰ বন্যপ্ৰাণী সুৰক্ষাৰ সমস্ত কাম বাদ দি চাহ বিতৰণত ব্যস্ত হৈ পৰিল ডি এফ অ ৰমেশ কুমাৰ গগৈ। চাহ বিৰতিৰ অন্ত পৰিল, পুনৰ চলিল মন্ত্ৰী নাও। সেই সময়ত পানীত ভাহি আহিল প্লাষ্টিক বটল, ডিছপজেবল গ্লাছ প্লেট। দৃশ্যপট চাৰি, দিফলু নদীত মাছমৰীয়া ব্যস্ত মাছ ধৰাত নিৰ্বিকাৰ বন বিভাগ। সামাজিক দূৰত্ব পাহৰি নেতা পালি নেতা ভৰি পৰা কাজিৰঙাত মন্ত্ৰী অহাৰ আগমুহূৰ্তত ৰাষ্ট্ৰীয় উদ্যানৰ সীমান্তৰ দিফলু নদীত মাছমৰীয়া মাছ ধৰাত ব্যস্ত থাকে। এই ক্ষেত্ৰত কিন্তু সম্পূৰ্ণৰূপে মৌন ৰূপত থাকে বন বিভাগ। দৃশ্যপট পাঁচ, মন্ত্ৰী উঠিল হাইলেণ্ডত গৰ্ণামিল পানীত খঙত। মন্ত্ৰীৰ পৰিদৰ্শন কালত দুৰ্যোগৰ মাজতে পুনৰ অশান্তি বন্য জীৱকুলৰ। সমগ্ৰ ৰাজ্য এতিয়া কভিড যুদ্ধৰ লগত যুঁজি আছে, তাৰ মাজতে ভয়াৱহ বানপানীৰ সংহাৰ। বানপানীত আহুকালৰ সৃষ্টি হোৱা, পশুকুলক সুৰক্ষা কৰি প্ৰকৃতি সংৰক্ষণৰ ব্যৱস্থা লওক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাজ্য চৰকাৰখনে। কাজিৰঙাৰ পৰা ৰাজুজ বেলুৱাৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।